মৰমৰ অকনিহত মই দেৱজিৎ মল্ল বুজবৰুৱা পুনৰ আহিছো এটা ভিডিঅ' লৈ তোমালোকৰ পঞ্চম শ্ৰেণীৰ অংকুৰণৰ বাবে আমি আগৰ ভিডিঅ'টোত পাঠ নম্বৰ 11ৰ অমলপ্ৰভা দাস নামৰ পাত্ৰী আমি আলোচনা কৰিছিলোঁ আৰু তাৰ পৰৱৰ্তী অংশ অৰ্থাৎ ৰুই যোৱা অংশখিনি এইটো ভিডিঅ'ত মই তোমালোকৰ সৈতে আলোচনা কৰিম আহাচোন আমি আৰম্ভ কৰোঁ অমলপ্ৰভা দাসৰ বিষয়ে আমি পঢ়ি আছিলোঁ আগৰ ভিডিঅ'টোত যে কৈছিল যে আমাক যে তেখেতে পঢ়া শুনাৰ প্ৰতি বহুত ধাউতি আছিল বহুত চোকা আছিল তাৰ লগতে ঘৰুৱা কাম বনত মাক দেউতাকক সহযোগ কৰিছিল গতিকে এতিয়া চোৱা আমি আৰম্ভ কৰিম এতিয়া আজি অংশটি কৈছে যে স্বাধীনতা আন্দোলনৰ বাবে গাঁৱৰ মানুহক একত্ৰিত কৰিবলৈ অমলপ্ৰভা দাসে গাঁৱে গাঁৱে ঘূৰি ফুৰিছিল যি আমাৰ স্বাধীনতা আন্দোলন হৈছিল সেইটো সময়ত সেই স্বাধীনতা আন্দোলনৰ বাবে অমলপ্ৰভা দাসে কি কৰিছিল গাঁৱৰ মানুহক একত্ৰিত কৰাৰ অৰ্থে গাঁৱে গাঁৱে ঘূৰি ফুৰিছিল বুলি কৈছে এনেদৰে ঘূৰি ফুৰোঁতে তেখেত গাঁৱৰ দুখীয়া মানুহৰ দুখ যন্ত্ৰণা দেখি ব্যথিত হৈছিল গাঁৱৰ দুখীয়া নিচলা যিখিনি মানুহ আছে তেওঁলোকৰ দুখ দুৰ্দশা দেখি তেওঁৰ অন্তৰত বহুতো কষ্ট পাইছিল তেতিয়াই তেখেতে উপলব্ধি কৰিছিল অৰ্থাৎ তেতিয়াই তেখেতে অনুভৱ কৰিছিল যে গান্ধীজীৰ আদৰ্শৰে ঘৰুৱা উদ্যোগ পাতি দেশবাসীয়ে আৰ্থিক অৱস্থা টনকিয়াল কৰিব পাৰে যিটো গান্ধীজীৰ আদৰ্শ আছিল সেই আদৰ্শৰ জৰিয়তে ঘৰুৱা কিছুমান উদ্যোগ স্থাপনৰ জৰিয়তে আমাৰ দেশবাসীৰ যিটো আৰ্থিক অৱস্থা সেই আৰ্থিক অৱস্থাটো টনকিয়াল অৰ্থাৎ মজবুত কৰিবৰ কাৰণে তেওঁ কি কৰিছিল পাছত চেষ্টা কৰিছিল আৰু আৰম্ভণিতে তেওঁ অনুভৱ কৰিছিল উপলব্ধি কৰিছিল প্ৰথমে উপলব্ধি কৰিছিল তাৰ পাছত ব্যৱস্থা লৈছিল কেনেকুৱা ব্যৱস্থা লৈছিল আমি এতিয়া পাছৰখিনি পঢ়িলে গম পাম শিক্ষা শেষ কৰি অমলপ্ৰভা দাসে গান্ধীজীৰ আদৰ্শ আগত ৰাখি কিছুমান সামাজিক কাম হাতত ল'লে ন আমাৰ গান্ধীজীৰ আদৰ্শ একেৰাহে গোটেই পাতৃত কৈ আছে গতিকে তেওঁ যিখিনি শিক্ষা ল'লে শিক্ষা শেষ কৰি গান্ধীজীৰ আদৰ্শৰ জৰিয়তে তেওঁ কিছুমান সামাজিক কাম হাতত লোৱাৰ কি কৰিলে ব্যৱস্থা ল'লে দেউতাক ডক্টৰ হৰিকৃষ্ণ দাস দেউতাকৰ নামটো মনত ৰাখিবা পাছৰ পাঠভিত্তিক প্ৰশ্নত আছে ন গতিকে তোমালোকে মনত ৰাখিবা দেউতাক ডক্টৰ হৰিকৃষ্ণ দাস আৰু দেউতাকৰ শৰণীয়া পাহাৰত থকা মাটিতে কিছুমান ঘৰুৱা উদ্যোগ পাতিলে এই যে তেওঁ আৰম্ভণিতে অনুভৱ কৰিলে যে ঘৰুৱা উদ্যোগ কিছুমান পাতি আমাৰ দেশবাসীৰ আৰ্থিক অৱস্থা আমি মজবুত কৰিব পাৰোঁ সেইটো উদ্দেশ্যৰে কি কৰিছে তেওঁলোকৰ শৰণীয়া পাহাৰত থকা মাটিত কিছুমান ঘৰুৱা উদ্যোগ পাতিলে কেনেকুৱা ধৰণৰ উদ্যোগ এই উদ্যোগবোৰ হ'ল তেল পেৰা কাগজ তৈয়াৰ কৰা চাবোন তৈয়াৰ কৰা মৌ পালন কৰা তাঁতত কাপোৰ বোৱা ইত্যাদি উদ্যোগবোৰ মনত ৰাখিবা তেল পেৰা তাৰপাছত দিছে কাগজ তৈয়াৰ কৰা তাৰপাছত চাবোন তৈয়াৰ কৰা তাৰপাছত মৌ পালন কৰা তাৰপাছত দিছে তাঁতত কাপোৰ বোৱা বহুতো বিভিন্ন ধৰণৰ উদ্যোগ ইয়াতে ফটো এখনত ছবি এখনত সংলগ্ন কৰিছে চোৱা উদ্যোগ কিছুমান তাঁতত কাপোৰ বুই আছে আৰু এইবিলাক চোৱা কাগজ তৈয়াৰ হৈ আছে এইটো এটা উদ্যোগৰ ছবি তোমালোকে দেখিছা কিতাপৰ পাত উলিয়াই লোৱা লুটিয়াই লোৱা মেলি লোৱা দেখিবা তোমালোকে হয়নে তাৰপাছত চোৱা কি কৈছে যে সেই সময়ৰ ডেকা ডেকেৰীসকলক স্বাৱলম্বী হোৱাত এই উদ্যোগবোৰে সহায় কৰিছিল সেইটো সময়ৰ যিবিলাক যুৱক যুৱতী আছিল তেওঁলোকে এই উদ্যোগবোৰৰ জৰিয়তে স্বাৱলম্বী হোৱাত সহযোগ কৰিছিল আৰু অমলপ্ৰভা দাসক এই কামত মাক হেমপ্ৰভা দাসে সহায় কৰিছিল মাকৰ নামো দিছে হেমপ্ৰভা দাস তেখেতে অমলপ্ৰভা দাসক এইটো কামত সহযোগ কৰিছিল এনেকুৱা ধৰণৰ কামত সহযোগ কৰিছিল ঠিক আছে তাৰপাছত চোৱা মাকে বিশ্বাস কৰিছিল যে স্বাৱলম্বনৰ জৰিয়তেহে দেশে প্ৰকৃত স্বৰাজ লাভ কৰিব পাৰে হয়নে যে দেশবাসী স্বাৱলম্বন হ'ব লাগিব তেতিয়াহে আমাৰ দেশখনে প্ৰকৃততে স্বাধীনতা লাভ কৰিব হয়নে তেনে সময়তে এইগৰাকী মহীয়সী মাতৃৰ পৰলোক ঘটিল সেইটো সময়ত যিটো সময়ত তেওঁ উদ্যোগৰ কাম কৰি আছিল সেই সময়তে তেওঁৰ মাতৃৰ পৰলোক ঘটিল মানে অৰ্থাৎ ইহলীলা সম্বৰণ কৰিলে মৃত্যুবৰণ কৰিলে
দেশপ্ৰেমিক ডক্টৰ হৰিকৃষ্ণ দাসে পত্নীৰ আশা পূৰাবলৈকে শৰণীয়া পাহাৰৰ সেই উদ্যোগবোৰৰ ঘৰ মাটি কস্তুৰবা স্মাৰক নিধিৰ নামত উৎসৰ্গা কৰিলে। সেই শৰণীয়া মাটি, যি শৰণীয়া পাহাৰত যি মাটি আছিল, সেই মাটিত অমলপ্ৰভা দাসৰ মাকৰ আশা পূৰাবলৈকে দেউতাকে কি কৰিলে, গোটেই ঘৰ মাটি, উদ্যোগবোৰৰ ঘৰ মাটি কি কৰিছে, কস্তুৰবা স্মাৰক নিধি নামৰ সেই নিধিটোত উৎসৰ্গা কৰিলে। আৰু সেই যিখিনি অংশ, সেই মাটি, সেই বৰ্তমানৰ কস্তুৰবা আশ্ৰম বুলি বৰ্তমান আমি জানো। ঠিক আছে, এই উদ্যোগবোৰৰ ছবি ইয়াতে সংলগ্ন কৰিছে হ'ল। এতিয়া চোৱা, ১৯৫৫ চনত ভাৰত চৰকাৰে অমলপ্ৰভা দাসক সমাজ হিতকৰ কামৰ স্বীকৃতিৰূপে পদ্মবিভূষণ সন্মান প্ৰদান কৰিছিল। ভাৰত চৰকাৰে সমাজৰ হকে, সমাজৰ উন্নতিৰ হকে কাম কৰাৰ বাবে অমলপ্ৰভা দাসক এক স্বীকৃতি হিচাপে পদ্মবিভূষণ সন্মান প্ৰদান কৰিছিল। কিন্তু বুলি কৈছে, চোৱা, কিন্তু তেখেতে সেই সন্মান গ্ৰহণ নকৰি সেই সময়ৰ প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰুলৈ লিখিছিল। সেই সময়ত আমাৰ দেশৰ প্ৰধানমন্ত্ৰী আছিল জৱাহৰলাল নেহৰু। গতিকে যি চৰকাৰৰ পৰা পদ্মবিভূষণ সন্মান প্ৰদান কৰিলে তেখেতক, সেই সন্মান তেখেতে গ্ৰহণ নকৰি তেতিয়াৰ প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰুলৈ তেখেতে চিঠি লিখিছিলে যে, মই সামান্যভাৱে যিকণ সেৱা আগবঢ়াইছোঁ তাক সন্মানিত কৰাৰ বাবে অন্তৰৰ পৰা কৃতজ্ঞতা জনাইছোঁ। যে মই অন্তৰৰ পৰা কৃতজ্ঞতা জনাইছোঁ যে মই যিটো সন্মান পাইছোঁ সেই সন্মান পোৱাৰ বাবে মই অন্তৰৰ পৰা কৃতজ্ঞতা জনাইছোঁ। কিহৰ কাৰণে সন্মান পাইছে, সামান্যভাৱে সমাজৰ বাবে যিকণ সেৱা আগবঢ়াইছোঁ, তেনেকুৱাকৈ তেওঁ লিখিছে। কিন্তু মই এই সন্মান গ্ৰহণ কৰিব নোৱাৰিম, কিয়নো ই মোৰ মনলৈ অহংকাৰ ভাৱ আনি দিব, যে এই সন্মান যদি মই গ্ৰহণ কৰোঁ তেতিয়াহ'লে মোৰ মনলৈ অহংকাৰ ভাৱ আনি দিব পাৰে, গতিকে মই এই সন্মান গ্ৰহণ কৰিব নোৱাৰিম, তাৰ বাবে মোক অনুগ্ৰহ কৰি মাৰ্জনা কৰে যেন, অৰ্থাৎ ক্ষমা কৰে যেন, যে মই এই সন্মানটো প্ৰদান কৰিম, গ্ৰহণ কৰিব নোৱাৰিম। গতিকে কিয়, যে মই সমাজৰ হকে যিকণ সামান্যভাৱে সেৱা আগবঢ়াইছোঁ আৰু তাৰ বাবে আপোনালোকে যিখিনি মোক সন্মান দিলে তাৰ বাবে মই অন্তৰৰ পৰা কৃতজ্ঞতা জনাইছোঁ, কিন্তু এই সন্মান এইকাৰণে গ্ৰহণ কৰিব নোৱাৰিম, যদি মই গ্ৰহণ কৰোঁ তেতিয়াহ'লে মোৰ অহংকাৰ ভাৱ জাগৃত হ'ব, হয়নে? গতিকে তাৰ বাবে মোক মাৰ্জনা কৰিব, ক্ষমা কৰিব, এই বঁটাটো, এই সন্মানটো মই ঘূৰাই দিম বুলি তেওঁ চিঠি লিখিছিলে। গতিকে চোৱা, অমলপ্ৰভা দাস আজীৱন অবিবাহিত হৈ আছিল, তেওঁ কেতিয়াও বিয়া নহ'ল, গোটেই জীৱন, ওৰেটি জীৱন অবিবাহিত হৈ থাকিলে। আৰু সৰল মনা আৰু অমায়িক, একদম নম্ৰ, একদম ভদ্ৰ অমলপ্ৰভা দাসে ওৰেটো জীৱন দুখীয়া নিচলাৰ মংগল চিন্তাৰে অতিবাহিত কৰিলে। তেওঁৰ গোটেই জীৱন দুখীয়া মানুহৰ হকে, দুখীয়া মানুহৰ স্বাৰ্থত তেওঁ গোটেই জীৱন জীয়ালে, আৰু তেওঁ যিমান দিন জীয়াই থাকিলে কেৱল দুখীয়া মানুহৰ কাৰণে কাম কৰি গ'ল, দুখীয়া মানুহৰ কাৰণে চিন্তা কৰি গ'ল। ইয়াতে দিছে অমলপ্ৰভা দাসৰ পৰিচয় দিছে, পৰিচয়খিনিৰ লগত আৰু অলপ ভালকৈ চিনাকি হওঁ আহা। শিক্ষাৰ বিষয় দিছে, 1927 চনত গণিত আৰু ভূগোলত লেটাৰ লৈ ডিব্ৰুগড় মডেল বালিকা হাইস্কুলৰ পৰা প্ৰথম বিভাগত প্ৰৱেশিকা পৰীক্ষা পাছ কৰে। চোৱা, গণিততো লেটাৰ মাৰ্ক পাইছে আৰু ভূগোলতো লেটাৰ মাৰ্ক পাইছে, ক'ৰ পৰা, ডিব্ৰুগড়ৰ মডেল বালিকা হাইস্কুলৰ পৰা, আৰু প্ৰথম বিভাগত প্ৰৱেশিকা পৰীক্ষা তেওঁ পাছ কৰিছিল। তাৰপাছত 1933 চনত স্কটিছ চাৰ্চ কলেজৰ পৰা সুখ্যাতিৰে ডিষ্টিংচনসহ BSc পৰীক্ষা পাছ কৰে, তেওঁ BSc পাছ কৰিছে 1933 চনত স্কটিছ চাৰ্চ কলেজৰ পৰা। তাৰপাছত কলিকতা, এতিয়া কলকাতাৰ পৰা ছায়েন্স কলেজৰ পৰা MSc পাছ কৰে, আৰু MSc পাছ কৰা তেখেতেই প্ৰথম অসমীয়া মহিলা, তেখেতেই প্ৰথম অসমীয়া মহিলা যিয়ে MSc পাছ কৰিছে।
আৰু ইমানখিনি পঢ়া শুনাৰ পাছতো তেখেতে কি কৰিছে, তেখেতৰ গোটেই জীৱন আমাৰ দেশবাসীৰ যিখিনি দুখীয়া নিচলা মানুহ আছে সেই মানুহখিনিৰ হকে তেওঁ গোটেই জীৱন ওৰেটো জীৱন তেওঁ কাম কৰি গ'ল। বিভিন্ন ধৰণৰ উদ্যোগ পাতিলে, উদ্যোগবোৰৰ জৰিয়তে সেই সময়ৰ যুৱক যুৱতীসকলক সংস্থাপন দিলে, তেখেতলোক স্বাৱলম্বী হ'ল, হয়নে? কাৰণ কিয় তেওঁ অনুভৱ কৰিছিল যে এখন দেশৰ যেতিয়া যুৱক যুৱতীয়ে স্বাৱলম্বনৰ পথ নিজেই বাছি ল'ব পাৰিব, স্বাৱলম্বন হ'ব, তেতিয়াহে দেশখন কি হ'ব, স্বতন্ত্ৰতা লাভ কৰিব বুলি তেখেতে বিশ্বাস কৰিছিল। গতিকে মৰমৰ অকণিহঁত, এই পাতি তোমালোকৰ লগত আলোচনা কৰিলোঁ। মই ভাবিছোঁ তোমালোকে বহুতখিনি উপকৃত হৈছা। আকৌ নতুন ভিডিঅ' লৈ আহিম, পাঠভিত্তিক প্ৰশ্নসমূহ তোমালোকৰ লগত আলোচনা কৰিম। আজিলৈ মোক বিদায় দিয়া, ধন্যবাদ।